আমি দৈনন্দিন জীৱনত সচৰাচৰ কৰি থকা চাৰিটা বেয়া অভ্যাস আজি মই আপোনালোকৰ আগত দাঙি ধৰিবলৈ চেষ্টা কৰিম যাৰ ফলত আমাৰ চুলিৰ গুড়িখিনি দুৰ্বল হৈ পৰে চুলিখিনি সৰা আৰম্ভ হয় চুলি দীঘল নহয় আৰু চুলিৰ লগত জড়িত বহুকেইটা সমস্যাই দেখা দিয়ে তেনেহ'লে বলকচোন কুইকলি কিনো এই চাৰিটা বেয়া অভ্যাস চাই লওঁ প্ৰথম বেয়া অভ্যাসটো হ'ল চুলিত তেল ব্যৱহাৰ নকৰা বৰ্তমান ল'ৰা ছোৱালীবিলাকে চুলিত তেল ব্যৱহাৰ কৰিবলৈ বেয়া পায় কিন্তু যদিহে আমি গছৰ গুৰিত পানী নিদিওঁ তেতিয়াহ'লে ই কেনেদৰে বৃদ্ধি হ'ব নহয় জানো ঠিক তেনে তেনেদৰে আমাৰ চুলি গুড়িত যদি আমি তেল ব্যৱহাৰ নকৰোঁ তেতিয়াহ'লে আমাৰ চুলিৰ গুড়িখিনি কেনেদৰে মজবুত হ'ব যদিহে আমি চুলিৰ গুড়িত তেল ব্যৱহাৰ নকৰোঁ আমাৰ চুলি গুড়িখিনি মজবুত নহয় চুলি শৰা আৰম্ভ হ'ব লগতে চুলিখিনি দীঘলো নহয় সেয়েহে আজিৰ পৰা এই বেয়া অভ্যাসটোও বাদ দিয়ক আৰু আপোনালোকে চুলিত তেল ব্যৱহাৰ কৰিবলৈ লওক তেতিয়া দেখিব আপোনালোকৰ চুলিখিনি দীঘলো হ'ব মজবুতো হ'ব আৰু শৰাও দূৰ হ'ব চুলিৰ লগত কৰা দ্বিতীয় ভুলটো হ'ল বহুতৰে অভ্যাস আছে ডাইৰেক্ট চেম্পুখিনি লৈ চুলিৰ গুৰিত ব্যৱহাৰ কৰে কিন্তু যদিহে আপোনালোকে এনেকুৱা কৰে তেতিয়াহ'লে আপোনালোকৰ চুলিখিনি সৰি লগতে আপোনালোকৰ চুলিৰ গুৰিখিনি দুৰ্বল হৈ পৰিব আপোনালোকে তাৰ পৰিৱৰ্তে এটা পাত্ৰত চেম্পু উলিয়াই লৈ পানীৰ লগত অকণমান মিহলি কৰি আপোনালোকৰ চুলিৰ গুৰিত ব্যৱহাৰ কৰিব তেতিয়া চেম্পুত থকা যিখিনি হাৰ্ছ কেমিকেল সেইখিনি আমাৰ চুলিৰ গুৰিত লাগি নাযায় আৰু সেইখিনিয়ে আমাৰ চুলিৰ গুৰিত কোনো ধৰণৰ এফেক্ট কৰিব নোৱাৰে সেয়েহে আপোনালোকে আজিৰে পৰা অকণমান পানীত চেম্পুখিনি মিহলি কৰি লৈ ব্যৱহাৰ কৰিব তেতিয়া দেখিব আপোনালোকৰ চুলিৰ গুৰিখিনি দুৰ্বল হৈ নাযায় আৰু আপোনালোকৰ চুলি সৰা সমস্যাও নহয় তৃতীয় বেয়া অভ্যাসটো হ'ল মই বহুতৰে ক্ষেত্ৰত দেখিছোঁ যিসকলে কণ্ডিচনাৰ ব্যৱহাৰ কৰে তেওঁলোকে চুলিৰ গুৰি বা অৰ্থাৎ তালুৰ পৰাই ব্যৱহাৰ কৰে কিন্তু চুলিৰ গুৰিত বা তালুত কেতিয়াও কণ্ডিচনাৰ ব্যৱহাৰ কৰিব নালাগে আপোনালোকে জানেনে কণ্ডিচনাৰত এনে কিছুমান হাৰ্ছ কেমিকেল দিয়া আছে যাৰ ফলতহে আমাৰ চুলিখিনি খুব ধুনীয়া কোমল আৰু মিহি হৈ থাকে সেয়েহে আপোনালোকে যদি এই হাৰ্ছ কেমিকেলখিনি চুলিৰ গুৰিত অৰ্থাৎ তালুত ব্যৱহাৰ কৰে তেতিয়াহ'লে আপোনালোকৰ চুলি গুৰিখিনি দুৰ্বল হৈ পৰিব আৰু আপোনালোকৰ চুলি সৰা আৰম্ভ কৰিব সেয়েহে কণ্ডিচনাৰ লগোৱা সঠিক উপায়টো হ'ল আপোনালোকে চুলিৰ আধা অংশৰ পৰা চুলিৰ লেন্থটোত আপোনালোকে ব্যৱহাৰ কৰিব কণ্ডিশ্যনাৰখিনি চুলিত ব্যৱহাৰ কৰাৰ পাছত আপোনালোকে পাঁচ মিনিট সময় ৰখিব তাৰপিছত কণ্ডিচনাৰখিনি যাতে চুলিত লাগি নাথাকে তেনেদৰে ভালদৰে পানী ঢালি ঢালি কণ্ডিচনাৰখিনি চুলিৰ পৰা আঁতৰাই দিব চাৰি নম্বৰ ব্যাভ্যাসটো হ'ল যিসকলে ডেইলি হেয়াৰ ষ্টাইলিং টুল যেনে হেয়াৰ ড্ৰায়াৰ হেয়াৰ ষ্ট্ৰেইটনাৰ হেয়াৰ কাৰ্লাৰ ব্যৱহাৰ কৰি থাকে তেওঁলোকৰো চুলিৰ গুৰিখিনি দুৰ্বল হৈ যায় যাৰ ফলত চুলি সৰিবলৈ আৰম্ভ কৰে সেয়েহে আপোনালোকৰ যদি প্ৰয়োজন নহয় তেতিয়াহ'লে ডেইলি আপোনালোকে হেয়াৰ ষ্টাইলিং টুলবিলাক ব্যৱহাৰ নকৰিব তেতিয়া দেখিব আপোনালোকৰ চুলিখিনি মজবুত হৈ থাকিব আৰু আপোনালোকৰ চুলি সৰা সমস্যাও নহয় বন্ধু বান্ধৱীসকল আজি বাৰু এই ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিল কমেণ্ট কৰি নিশ্চয় জনাব যদি ভাল পালে এটা লাইক কৰি দিব আৰু এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাব্সক্ৰাইব কৰি কাষত থকা বেলেগ কোনো টিপি থাকিব যাতে আপোনালোকে আগৰো ভিডিঅ'সমূহৰ নটিফিকেশ্যন পাই থাকে